মহানগৰত ইকো ৱেব মেনেজমেণ্টৰ লুণ্ঠন ৰাজ। লুট লক্ষ লক্ষ টকা। গুৱাহাটী মহানগৰখন আটক ধুনীয়া কৰি ৰাখিবৰ বাবে শাসনাধিষ্ঠ চৰকাৰখনে বিভিন্ন পদক্ষেপ হাতত লোৱা পৰিলক্ষিত হৈছে। কেতিয়াবা যদি সজাগতামূলক ব্যৱস্থা, কেতিয়াবা আকৌ দলে বলে চাফাই অভিযান। কেৱল ইমানেই নহয়, জাবৰ নিষ্কাশন আৰু চাফ চিকুণৰ বাবে চৰকাৰী পক্ষৰ উপৰিও বেচৰকাৰী তথা ব্যক্তিগত খণ্ডৰ একাংশ প্ৰতিষ্ঠানকো দায়িত্ব প্ৰদান কৰা হৈছে। দায়িত্বৰ সমান্তৰালভাৱে উপযুক্ত ধনৰাশিও আবণ্টন দিছে চৰকাৰে। ইয়াৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে একাংশ বেচৰকাৰী সংস্থাই। চলাই গৈছে চৰকাৰী ধনৰাশিৰ লুণ্ঠন ৰাজ। শীৰ্ষত মহানগৰৰ ইকো ৱেব মেনেজমেণ্ট। অভিযোগ, ইকো ৱেব মেনেজমেণ্টে চৰকাৰীভাৱে আবণ্টিত ধনৰাশিৰ লক্ষ লক্ষ টকাৰ লুট চলাইছে। মডেল ৱাৰ্ডৰ নামতো ধন আত্মসাত। মহানগৰৰ মডেল ৱাৰ্ডৰ নামত ৰাজ্য চৰকাৰে প্ৰতিমাহে প্ৰদান কৰিছিল 7 লক্ষ টকা। এই টকাৰ সিংহভাগ উদৰস্ত কৰে ইকো ৱেব মেনেজমেণ্টে। গুৱাহাটী মহানগৰৰ ৰুক্মিণী গাঁও বালিঘাট সংযোগী পথৰ জাবৰ নিষ্কাশনৰ দায়িত্বত আছে ইকো ৱেব মেনেজমেণ্ট নামৰ এই বেচৰকাৰী প্ৰতিষ্ঠানটো। অভিযোগ অনুসৰি সঠিকভাৱে দায়িত্ব সম্পাদন নকৰে ইকো ৱেব মেনেজমেণ্ট নামৰ এই বেচৰকাৰী প্ৰতিষ্ঠানটোৱে। মডেল ৱাৰ্ডৰ বাবে প্ৰতিমাহে আবণ্টিত হোৱা প্ৰায় 7 লক্ষ টকাটো ব্যাপক অনিয়ম সংঘটিত কৰাৰ অভিযোগ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে। সাংবাদিক দেখিলেই গা খুজতি উঠে বিনীতা দম্পতীৰ। ইকো ৱেব মেনেজমেণ্ট নামৰ এই বেচৰকাৰী প্ৰতিষ্ঠানটো পৰিচালনা কৰে বিনীতা দম্পতীয়ে। সুৱে বাৱে কৰ্মচাৰী বুলি বিভিন্ন পদক ৰাখি লৈছে 2-1 গুণ্ডা। লুণ্ঠনৰ কথা সুধিলেই গা খজুৱি উঠে বিনীতা দম্পতীৰ। নামে বেনামে অগাধ সম্পত্তিৰ পাহাৰ কথা বিনীতা দম্পতীক লগ কৰিবলৈ হ'লে প্ৰথমে লগ কৰিব লাগিব এইজন গুণ্ডা। প্ৰশ্ন হয়, বিনীতা দম্পতীৰ ইকো ৱেব মেনেজমেণ্টক নাকি লগাব কোনে, নে বিনীতা দম্পতীয়ে জাতি কৰাৰ দৰে GMCHৰ কোনো বিষয়াৰে আছে সুখ সম্পৰ্ক। ব্যুৰো ৰিপৰ্ট, এনিভাৰ 24। এনিভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনিভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। ৰ'ব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে, আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ, আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বোজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।